সকলো বন্ধু বান্ধৱীকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ছজিনাৰ এটি খুবেই টেষ্টি ৰেচিপি। আশা কৰোঁ ৰেচিপিটো ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত শুকান জলকীয়া আৰু পাঁচফোৰণ এচুকুট দি দিব আৰু মিহিকৈ কটা পিঁয়াজ দি 30 ছেকেণ্ড সময় ভাজি ল'ব। খুন্দি লোৱা আদা নহৰুখিনিও দি দিব আৰু আদা নহৰুখিনিও কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি লৈ তাত মিহিকৈ কাটি লোৱা বিলাহী এটা দি দিব। বিলাহীখিনি দিও কিছু সময় ভাজিব লাগিব। এতিয়া তাত সোৱাদমতে নিমখ দি দিব আৰু নিমখখিনি দি ভালকৈ মিহলাই ল'ব। জলকীয়া দুটা দি দিব। আপোনালোকে জলকীয়া যিমান খাই ভাল পায় সেই অনুপাতে দিব। আৰু এতিয়া তাত কাটি লোৱা ছজিনাখিনি দি দিব আৰু ছজিনাখিনি দি মছলাৰ সৈতে ভালকৈ মিহলাই 2 পৰা 3 মিনিট সময় ভাজিব লাগিব। খুবেই সহজ আৰু টেষ্টি ৰেচিপি। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু ভাল লাগিলে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া হালধি গুড়ি, জিৰা গুড়ি আৰু ধনিয়া গুড়ি দি দিব। তাৰ পিছত ভালকৈ মিহলাই পুনৰ 2 পৰা 3 মিনিট সময় ভাজিব লাগিব। এতিয়া তাত কাটি লোৱা আলু এটা দি দিব আৰু আলুখিনি দি ভালকৈ মিহলাই ল'ব। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব। এতিয়া তাত সৰিয়হৰ পেষ্ট দি দিব লাগিব আৰু পেষ্টখিনি দিয়াৰ পিছত ভালকৈ মিহলাই সৰিয়হৰ কেঁচা গন্ধ গুচি যোৱালৈকে পুনৰ কিছু সময় ভাজি ল'ব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে আৰু গেছৰ জুই কমত ৰাখিব। 10 মিনিট পিছত ঢাকনিখন গুচাই পুনৰ ভালকৈ মিহলাই ল'ব আৰু পুনৰ 2 পৰা 3 মিনিট সময় উতলাব লাগিব। যেতিয়া ছজিনা আৰু আলুখিনি সিজি উঠিব তেতিয়া গেছৰ জুই নুমুৱাই থ'ব লাগিব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব। ছজিনাৰ ৰেচিপি ৰেডি হৈ গ'ল। গেছৰ জুই নুমুৱাই থ'ব আৰু গৰমে গৰমে পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ধন্যবাদ।